গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ পিয়াজি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। ডাৱৰীয়া বতৰত আপোনালোকে এনেদৰে পিয়াজি বনাই খাবচোন, চাহৰ লগত ইমান ভাল লাগে খাবলৈ। মই লৈছোঁ পিঁয়াজ তিনিটা বাকলি গুচাই মেলি ধুই মেলি এতিয়া এইখিনি মই মিহি মিহিকৈ কাটি ল'ম। আৰু এয়া পিঁয়াজ কাটি মেলি হৈ গ'ল। এয়া পিঁয়াজখিনি অকণমান মোহাৰি দিছোঁ। এতিয়া মই গামলা এটাতে সৰু বাতিৰে বেচন দুপাতি দি লৈছোঁ। এতিয়া মই ইয়াতে বেকিং পাউডাৰ অকণমান দি লৈছোঁ। এতিয়া মই সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ। এতিয়া মই ইয়াতে হালধি অকণমান দি লৈছোঁ। হালধি দিয়াৰ পিছত জলকীয়া পাউডাৰ অকণমান দিম আৰু জিৰা অকণমান দি ল'ম। এতিয়া মই এইখিনি চামুচেৰে ভালদৰে মিহলাই ল'ম। এতিয়া মই ইয়াতে পিঁয়াজখিনি দি ল'ম। পিঁয়াজখিনি দিওঁতে মই হাতেৰে মোহাৰি দিছোঁ। পিঁয়াজখিনি দিয়াৰ পিছত মই ভালদৰে মিহলাই লৈছোঁ। এতিয়া মই ইয়াতে পানী অলপ দি পিনি মিহলাই লৈছোঁ। পানীখিনি কিন্তু একেবাৰে দিয়া নাই, অলপ দি পিনিহে মই সানি গৈছোঁ। এয়া মোৰ মিহলাই পিনি হৈ গ'ল। মই এতিয়া এইখিনি 5 মিনিটমানৰ কাৰণে ঢাকি মেলি থৈ দিম। এয়া 5 মিনিটমানৰ পাছত উলিয়াই মেলি আনিছোঁ। এতিয়া মই চামুচেৰে এইখিনি মিহলাই পিনি লৈছোঁ। এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ। কেৰাহীখন গৰম হওঁতে মই তেল ঢালি লৈছোঁ ইয়াতে। এয়া তেলখিনি গৰম হৈ গ'ল। এতিয়া মই ইয়াতে পিঁয়াজিখিনি এটা এটাকৈ ঢালি গৈ আছোঁ। কিন্তু মই গেছটো একেবাৰে মিডিয়াম কৰি লৈছোঁ। এতিয়া এইখিনি অকণমান দেৰি সিজাৰ পিছত হেতাখন দি ইলুটি কৰি লৈছোঁ।
এয়া মোৰ হৈ গ'ল এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ পিয়াজিখিনি এনেদৰে গোটেইখিনি পিয়াজি বনাই লৈছোঁ আৰু এয়া পিয়াজিখিনি বনাই হৈ গ'ল চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে আপোনালোকে এনেদৰে বনাই পিনি খাব পাৰে এই পিয়াজি ভিডিঅ'টো যদি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই